বাক্সার আনন্দ বজাৰৰ বৰঘোপাত আনন্দৰ বন্যা। 14 বছৰে নিৰুদ্দিষ্ট সাহেব আলী উপস্থিত হল নিজ গৃহত। লখিমপুৰৰ অৰূপ দত্তৰ মহানুভৱতা, এফালে আনন্দৰ বন্যা আৰু আনফালে চকুপানী। 14 বছৰৰ পিছত মাতৃপুত্ৰৰ মহামিলন। নিৰুদ্দিষ্ট পুত্ৰক 14 বছৰৰ পিছত ঘূৰাই পাই হুক হুকাই কান্দি উঠিল মাতৃৰ চহৰ ভানু। 2014 চনৰ পৰাই সন্ধানহীন হৈ আছিল বৰঘোপাৰ বিলৰ পথাৰ গাঁৱৰ মানসিক বিকাৰগ্ৰস্ত চাহেব আলী। লখিমপুৰৰ অৰূপ দত্ত নামৰ লোকজনৰ ঘৰত বিগত 14 বছৰ ধৰি পুষ্যপুত্ৰৰ দৰে পালিত হৈছিল বৰঘোপাৰ প্ৰয়াত কাবেলুদ্দিনৰ পুত্ৰ চাহেব আলী। সাধাৰণ মানসিক বিকাৰগ্ৰস্ত যুৱকজনক কেও কিছু নোহোৱা অৱস্থাত এদিন বাটৰ পৰা ঘৰলৈ নি আশ্ৰয় দিছিল অৰূপ দত্তই। লখিমপুৰৰ ৰন্তিজান গাঁৱৰ বাসিন্দা অৰূপ দত্তই মানসিক ভাৰসাম্যহীন যুৱকজনক অন্ন বস্ত্ৰৰে আলপৈচান ধৰাৰ লগতে চিকিৎসাও প্ৰদান কৰিছিল। পিছত শুকুৰবাৰে অৰূপ দত্তই চাহেব আলীৰ প্ৰকৃত ঠিকনা লাভ কৰাত বৰপেটাৰ নুৰুল হক নামৰ লোকজনৰ সহযোগত আনন্দ বজাৰৰ গৃহত উপস্থিত হয়। এখন বৰঘোপা বিলৰ পথাৰ হয়, এই গোটেই গাঁওখনত আজি চাহেব আলী 14 বছৰৰ মূৰত, সুদীৰ্ঘ 14 বছৰৰ মূৰত আহি পাইছে। বিগত 14 বছৰৰ পিছত নিৰুদ্দিষ্ট চাহেব আলীক পাই ঘৰখনত আনন্দৰ সৃষ্টি হোৱাৰ লগতে কান্দোনত ভাগি পৰে মাতৃ ভাতৃ। আনফালে বিগত 14 বছৰে নিজৰ পুত্ৰৰ দৰে ৰাখি আজি চাহেব আলীক নিজৰ পৰিয়ালৰ হাতত চমজাই দি শোক বিহ্বল হৈ পৰে অৰূপ দত্ত। মোৰ আজি বেয়া লাগিছে, ঘৰৰ পৰা এজন মানুহ ইফালে সুদীৰ্ঘকাল নিৰুদ্দিষ্ট চাহেব আলীক প্ৰত্যক্ষ কৰিবলৈ ঘৰখনলৈ সোঁত বয় ওচৰ চুবুৰীয়াৰ। এগৰাকী মুছলমান সম্প্ৰদায়ৰ যুৱকক অৰূপ দত্তই নিজৰ ঘৰত ৰাখি পোহপাল দি এক সুস্থ মানুহ হিচাপে গঢ় দিয়াৰ কাৰ্যক প্ৰশংসা কৰিছে গাঁওখনৰ ৰাইজে। এনে ঘটনাই অসমৰ সাতামপুৰুষীয় সাম্প্ৰদায়িক সম্প্ৰীতিৰ এনাজৰীডাল অধিক কটকটীয়া কৰিব বুলিও মন্তব্য প্ৰকাশ কৰে গাঁওবাসীয়ে। মুছলপুৰৰ পৰা মনোহৰ ব্ৰাজবংশী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।